আকো কিয় বিরোধিতা করিম কার হাই পানি টেপটো বহুয়াই পেলাই জনতার মাজত অরিয়া অরি সৃষ্টি কৰিছে পৰিষ্ট কৰিছে দুজন শান্তিপ্ৰিয় মানুহক আই ডু নট আন্ডারস্ট্যান্ড হোৱাট ইউ আর টকিং ইউ ডোন্ট আন্ডারস্ট্যান্ড হোৱাট এম আই টকিং টকিং বুলি কয় হ্যাঁ টকিং তেওঁৰ কথা মানে তেনেকে কৈছো বুলি তোমাক কোনে কলে বাৰু সৰসৰ খবৰ ৰাজহুৱা কৰা নহয় আৰু আপোনাকো মই লাষ্ট ৱাৰ্নিং দিছো নেক্সট টাইম যদি আপুনি কাৰোবাৰ চুলিত ধৌ দেখে সেই চুলিৰ গৰাকীকো মই চুলি কাটি আৰু আপোনাৰো মই একো নকৰো ঘৰক গুচি যাম মই লাহৰী গাঁও পঞ্চায়ত